নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কাচকলৰ সৈতে ৰন্ধা মাছৰ এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। কেৰাহী এটা গৰম হ'বলৈ দি গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত কাটি লোৱা পিঁয়াজ, কেঁচা জলকীয়া আৰু পাঁচফোৰণ আধা চামুচ দি লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। 1 মিনিট ভজাৰ পিছত তাত কাটি লোৱা আলু আৰু কাচকলখিনি দি দিব লাগিব। আলু এটা লোৱা হৈছে ডাঙৰ চাইজৰ আৰু কাচকল দুটা ভিডিঅ'টোত দেখুৱাৰ ধৰণে ডাঙৰ টুকুৰা কৰি কাটি ল'ব। কাচকল আলুখিনি দিয়াৰ পিছত লৰাই কিছু সময় ভাজিব লাগিব। তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধিখিনি দিয়াৰ পিছতো লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত খুন্দি লোৱা আদা আৰু নহৰুৰ এচামুচ দি দিব আৰু আদা নহৰুখিনি দিয়াৰ পিছতো আদা নহৰুৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এই ৰেচিপিটোত এটা সিক্ৰেট মছলা ব্যৱহাৰ কৰা হৈছে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই যাব। আদা নহৰুৰ কেঁচা গন্ধখিনি গুচি যোৱাৰ পিছত তাত গৰম পানী দি দিব লাগিব আৰু গৰম পানীখিনি দিয়াৰ পিছত ভালকৈ সকলোখিনি মিহলাই ল'ব। আৰু ভালকৈ উতল আহিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতল আহিবলৈ ধৰিব তেতিয়া ভাজি ৰখা মাছ 3 পিচ দি দিব লাগিব। মাছ 3 পিচ দিয়াৰ পিছতো ভালকৈ উতলাব লাগিব। ভালকৈ উতল আহি কাচকল আৰু আলুখিনি যেতিয়া সিজি যাব তেতিয়া 2 এডোখৰ আলু আৰু কাচকল ভাঙি দিব জোলখন ঘন হ'বৰ বাবে। এতিয়া তাত জিৰা গুড়ি আধা চামুচ দিব আৰু যিটো সিক্ৰেট মছলা বুলি কৈছিলোঁ সেইটো হৈছে মেগী মছলা। এই মেগী মছলাখিনি শেষত দি দিব আৰু মেগী মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই পুনৰ 1 মিনিটমান সময় উতলোৱাৰ পিছত গেছৰ জুই নুমুৱাই দিব লাগিব। দেখিছেনে ইমান ধুনীয়া হৈছে, বেছি মছলাও ব্যৱহাৰ কৰা নাই, তথাপিতো আঞ্জাখন খাবলৈ খুব ধুনীয়া হৈছে। গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে এই আঞ্জাখন আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই কাচকলৰ সৈতে ৰন্ধা মাছৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।